নমস্কার, নতুনটা ভিডিওলে পুনৰ স্বাগতম জানাইছো। আজি যাবলৈ ওলাইছো গাড়ীখন সার্ভিসিং দিবলৈ। আজি সার্ভিসিং দিবলৈ বাট ডিলাৰত নহয়, নিজৰ সার্ভিসিং দিবলৈ ডিলাৰত প্ৰায়বিলাক মানুহ নিজৰ নিজৰ ডিলাৰলৈ যায় যোৱা গাড়ী কিনে। মই আজি সার্ভিসিং কৰিম বাহিৰত, বাহিৰৰ যিকোনো সার্ভিসিং চেণ্টাৰত মই সার্ভিসিং কৰিম। যিহেতু ডিলাৰত যেতিয়া যোৱা হয়, মানে কিছুমান ডিলাৰত হয়তো আপোনালোকক সোমাবও নিদিয়ে, তো চাবলৈ নিদিয়ে মানে কেনেকুৱা সার্ভিসিং কৰি আছে ভিতৰত। তো মই সেইকাৰণে ভাবিছো এইবাৰ ডাইৰেক্ট এটা এনেকুৱা জেগাত যাম য'ত নেকি আপুনি গোটেই কামখিনি চাই থাকিব পাৰিব। আৰু ক'ত যাম মই দেখাম আপোনালোকক, ভিডিঅ'টো চাব লাগিব লাষ্টলৈকে। আৰু ডিলাৰতকৈ যথেষ্টখিনি কম পইচাত হৈ যাব। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কি কি ঠিক কৰোঁ, কিমান বস্তু সলনি কৰিবলগীয়া হয় এখন গাড়ী সাৰ্ভিচিং কৰিব হ'লে, গোটেইখিনি আপোনালোকক দেখাম ধুনীয়াকৈ। বাকী মই আপোনালোকে এটা বস্তু দেখাই দিছোঁ, চাওক এইটো, চাওক গাড়ীখনত পুৰা চি কে বি এ সাৰ্ভিচিং চব গোটেইখিনি দেখাই আছে। চ' আহক যাওঁ, ক'ত যাওঁ, ক'ত গোটেই গাড়ীখন সাৰ্ভিচিং কৰোঁ, কি কি বস্তু সলাওঁ, কিমান পইচা খৰচ হয়, গোটেইখিনি আপোনাক মই ধুনীয়াকৈ দেখাম। ভিডিঅ'টো আগলৈ চাই যাওক, আহক। বৰ্তমান মই আহি পালোঁ এইটো ৱৰ্কশ্বপ, আপোনালোকে দেখিবলৈ পাইছে। বাকী ৱৰ্কশ্বপটোৰ লোকেশ্যন মই আপোনালোকক অলপ পিছত জনাম, ভিডিঅ'টো আগলৈ চাই যাওক। বৰ্তমান কামখিনি কৰাই লওঁ, কি কি বেয়া হৈছে। বৰ্তমান আপোনালোকে দেখিবলৈ পাইছে এইটো ইঞ্জিন অইল মোৰ গাড়ীৰ কাৰণে অনা হৈছে আৰু আপোনালোকেও এইটো ইউজ কৰিব পাৰে। আৰু মই যিহেতু ইঞ্জিন অইল বহুত দিন হ'ল সলোৱাই নাছিলোঁ, থাৰ্ড ছাৰ্ভিচিং আহি গ'ল যিহেতু, আৰু এইটো ইঞ্জিন অইল প্ৰায় 3-3.5 লিটাৰ মোৰ গাড়ীখনত লাগি যায়। আৰু ইয়াৰ দামটো প্ৰায় আপোনাৰ 1400ৰ ভিতৰত পাই যাব আপোনালোকে। এইটো ইঞ্জিন অইল ভাল হয়, আপোনালোকে সকলোৱে ইউজ কৰিব পাৰে গাড়ীত। আৰু এতিয়া যিহেতু বহুত বেছি গৰম পৰিছে আৰু আপোনালোকৰ গাড়ীখনৰ ভিতৰত যদি এচিটো ভালদৰে কাম কৰা নাই, তেতিয়াহ'লে আপোনালোকে সলাব লাগিব এচি, দেখিছেনে এচি ফিল্টাৰ, এইটো এচি ফিল্টাৰটো সলাই ল'ব। যিহেতু বহুত কম মূল্যত 400-500 ভিতৰত এইটো পোৱা যায়, তো এচি ফিল্টাৰটো যদি আপোনালোকে সলাই লোৱা হয় বহুত ধুনীয়াকৈ এচিটো কাম কৰিব গাড়ীৰ ভিতৰত। বৰ্তমান দেখিছে আপোনালোকে গোটেই কামখিনি কৰি হৈ গ'ল। আৰু কি কি কৰিলে মই আপোনালোকক কৈ আছোঁ দাদা, আপুনি কি কি কৰিলে বৰ্তমান গাড়ী? না, মবিলটো অইল চবিল চেঞ্জ হ'ল, হয় লুবিকেণ্টো চেঞ্জ হ'ল, মবিল চেঞ্জ হ'ল, আপোনাৰ এয়াৰ ফিল্টাৰ হয়, এচি ফিল্টাৰ হয়, মবিল হয়, তাৰপৰা ভেহিকল চেহিকল এইবোৰ টপ আপ কৰা হ'ল আপোনাৰ হয়। টোটেল মোৰ ইমান কিমান পৰিলে কষ্টটো? আপোনাৰ চব মেনিমেচনটো চব বস্তু চেঞ্জ কৰি মেলি আপোনাৰ 3200 আহিলে। 3200, এতিয়া আপোনালোকে দেখিছে এনেকৈ বাহিৰত কৰা কাৰণে 3200 আহিছে। যদি আপুনি এই বস্তুটো যদি চাৰ্ভিচিং চেণ্টাৰত কৰেগৈ তো 5000 এটলিষ্ট প্লাছ হ'ব চাগে, মেবি বেছি হ'ব, বেছি হ'ব মানে লেবাৰ চাৰ্জ চাৰ্জ লগাই পেলাই বেছি হ'বগৈ। তো একেকেইটা বস্তুৱে আপুনি বাহিৰতো কৰিব পাৰে, দাদাৰ ওচৰলৈ আহিব পাৰে। জোনদা, আপোনাৰ গেছটোৰ নামটো কি আছিলে? জিয়াজন, জিয়াজন বুলি কয়। বাকী মই আপোনালোকৰ লোকেশ্যনটো ধুনীয়াকৈ দেখাই আছোঁ, অকণমান ৱেইট কৰক। এইটো লোকেশ্যন চাওক, আপোনাৰ যোৰহাটৰ নেশ্যনেল হাইৱে আৰু এইটো পদুমণি চাৰিআলি বুলি কয়, যোৰহাটৰ পদুমণি চাৰিআলি। বাকী আপোনালোকক মই লোকেশ্যনটো দেখাইছোঁ, পদুমণি চাৰিআলিৰ পৰা আপুনি যোৰহাটৰ ফালৰ পৰা আহিলে ৰাইট ছাইডে সোমাব লাগিব। আৰু ৰাইট ছাইডে সোমাই আপোনালোকে মোৰ ৰঙা গাড়ীখন দেখিবলৈ পাইছে, জাষ্ট 50 মিটাৰ দূৰতে ৰাইট ছাইডে তেখেতলোকৰ গেৰেজটো আছে। গেৰেজটোৰ নাম মই আকৌ এবাৰ কৈছোঁ, জিয়াজন ৱৰ্কশ্বপ বুলি আছে, আপোনালোকে দেখিবলৈ পাব। বাকী আৰু জিয়াতে আহি পেলাই যদি এই ভিডিঅ'টো চাই আপোনালোকে মোৰ কথাও কয়, তেতিয়াহ'লে তেওঁলোকে যথেষ্ট মানে যথেষ্টখিনি পইচা আপোনালোকে ডিছকাউণ্ট পাব। ভিডিঅ'টো যদি কোনোবাই শ্বেয়াৰ কৰি দিয়ে তাতো আপোনালোকে ডিছকাউণ্ট পাব। আৰু দাদাৰ কণ্টেক্ট নম্বৰটো আপোনালোকক মই স্ক্ৰীণত দি দিছোঁ, চাই লওক, আৰু ডেছক্ৰিপশ্যনতো দি দিছোঁ, আপোনালোকে যোগাযোগ কৰিব পাৰিব। যিকোনো ধৰণৰ গাড়ী ছাৰ্ভিচিং কৰিব পাৰিব, কিবাকিবি বেয়া হ'লে ইয়াতে দেখাবই পাৰিব। আৰু দাদাৰ কামবোৰ বহুত বেছিয়ে ভাল হয়, আপোনালোকে আহিব। থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ কাৰণে, ধন্যবাদ। ৰ'ব ৰ'ব, ৱেইট কৰক, ভিডিঅ'টো বৰ্তমানলৈকে শেষ হোৱা নাই। ইয়াৰ পিছতে মেইন কামটো আছে কি জানেনে, গাড়ীখনৰ বেলেঞ্চিং আৰু এলাইনমেণ্ট চেক কৰা। হয়, বহুতে হয়তো যিসকলে গম নাপায় তেখেতলোকক মই কৈছোঁ, গাড়ীখনত বেলেঞ্চিং আৰু এলাইনমেণ্ট চেঞ্জ কৰিব হ'লে মানে ঠিক কৰিব হ'লে আপোনালোকে আহিব লাগিব। যোৰহাটত বহুত জেগাত আছে সৰু সৰু চেণ্টাৰবিলাক, আপোনালোকে চাব লাগিব, চাৰ্জ কৰিব লাগিব। মই বৰ্তমান আহিছোঁ আই টি আই কলেজৰ ওচৰত আছে এখন সৰু দোকান এখন, য'ত নেকি বেলেঞ্চিং আৰু এলাইনমেণ্ট কৰা হয়। আৰু তাতে আহিছোঁ, কেনেধৰণে সলনি কৰা হয় মানে ঠিক কৰা হয় বেলেঞ্চিং আৰু এলাইনমেণ্ট, আপোনালোকক অকণমান দেখাম। যিসকলে নাজানে তেখেতলোকে ভিডিঅ'টো চাওক, মই আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ। এইটো যিটো দেখিব পাইছে আপোনালোকে, হুইলটো যেনেধৰণে ইয়াত মেচিনটোত লগাই পেলাই কাম কৰিছে কম্পিউটাৰত চাই পেলাই, এই বস্তুটো কৰা হয় বেলেঞ্চিং, আৰু কেনেধৰণে কৰিছে আপোনালোকে চাব পাৰিব। মই অলপ দেখাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, যিসকলে নাজানে চাব, বেলেঞ্চিং এনেধৰণে কৰা হয়। আৰু ইয়াৰ প্ৰাইচ মানে কোৰ্চটো কিমান পৰে আপোনালোকক মই জনাই আছোঁ, বাৰু ৱেইট কৰক। ভিডিঅ'টো বনাইছোঁ মই যিসকলে নতুনকৈ গাড়ী লৈছে বা যিসকলে গাড়ীৰ বিষয়ে ভালকৈ নাজানে তেওঁলোকৰ বাবে। তো আপোনালোকে যদি কোনোবাই চাই আছে ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব, যিহেতু অলপ হেল্পফুল হ'ব কাৰোবাৰ নহয় কাৰোবাৰ কাৰণে। আৰু বাকী ইয়াৰ পিছত মই এলাইনমেণ্ট কৰিলোঁ, এইটো চাওক, এলাইনমেণ্টৰ কাৰণে এনেকৈ লগোৱা হয় আৰু এইটো কম্পিউটাৰত চোৱা হয়। তো এনেধৰণে কৰি পেলাই এলাইনমেণ্ট কৰা হয়, আৰু এলাইনমেণ্ট আৰু বেলেঞ্চিং দুটা কৰি মোৰ 1000 পৰিছে। তো বহুত বেছিও নহয়, আৰু আপোনালোকে এলাইনমেণ্ট আৰু বেলেঞ্চিংটো কৰিব লাগিব যিহেতু
আপনার এলাইনমেন্ট আর বেলেন্সিং ভালো হয়ে থাকলে আপনার টায়ারকিটাও দিন যাব, মাইলেজও ভাল থাকবে, গাড়ির বেলেন্সিং হ্যান্ডেলিং গোটেখিনি ভালো হয়ে থাকে। আর থ্যাংক ইউ সো মাছ ভিডিওটা চার কারণে আকো এবার।